স্পার্ক ইভেন্ট মেনেজমেন্টে আই টি এ মাছখোৱাত কিছুদিন পূৰ্বে এক প্ৰতিযোগিতা অনুষ্ঠিত কৰিছিলে, মিষ্টাৰ এণ্ড মিছেছ যি প্ৰতিযোগিতা, সেই প্ৰতিযোগিতাত নাৰায়ণপুৰৰ তিনিগৰাকীকৈ প্ৰাৰ্থীয়ে তাত গৌৰৱ কঢ়িয়াই আনিছে নাৰায়ণপুৰলৈ, লগতে লখিমপুৰ জিলালৈ। তেওঁলোক মোৰ লগত উপস্থিত আছে। প্ৰথমে তোমাৰ ওচৰলৈ আহিছোঁ, তোমাক অভিনন্দন জনাইছোঁ। তোমাৰ নামটো কি কোৱাচোন প্ৰথম? নমস্কাৰ, মোৰ নাম জয়শ্ৰী কাশ্যপ। তুমি কি প্ৰতিযোগিতাত ভাগ লৈছিলা তাতে? মই মিষ্টাৰ এণ্ড মিছ আসামত কৰিছিলোঁ। কি পালা তুমি তাতে? মই মিছ টিন ব্ৰেণ্ড এম্বেচেডৰ উইনাৰ হৈছোঁ। তোমালোকৰ ইয়াৰ পৰা কিমান গৈছিলা? তুমিয়ে গৈছিলা নে আৰু তোমালোকৰ লগত কোনোবা গৈছিলে? গৈছিলে গৈছিলে হয়। তাৰ পাছত তুমি পাবলৈ সক্ষম হৈছে? হয়। তাতে কিমান বেলেগ বেলেগ ৰাজ্যৰ পৰা আহিছিলে নে কণ্টেষ্টেণ্ট? হয় আহিছিলে। তাৰ মাজত পাইছা? হয়। আগতে পাইছা নে এইবাৰ প্ৰথম? মই আগতে ইয়াৰ আগতে আৰু দুবাৰ কৰিছোঁ। হয়। কেনেকুৱা লাগিছে কৰি? ভাল লাগিছে। ফিউচাৰ প্লেনিং কিবা আছে নাই? আছে। কি হ'ব মন আছে? মোৰ ডক্টৰ হ'ব মন আছে আৰু লগতে মডেল হ'বৰো মন আছে। সুন্দৰ, ধন্যবাদ জনাইছোঁ। কিডছত পাইছে কিন্তু তোমাৰ নামটো কোৱাচোন, খুব কণমানি এগৰাকী আছে, মোক কেমেৰা সহজে দেখাব। তোমাৰ নামটো কোৱা? মাই নেম ইজ গৰিয়সী ফুকন। বঢ়িয়া, কি পাই তুমি কি পাইছা ক'ব পাৰিবানে? কোৱা, তুমি কিডছত পাইছাই নহয়? মিছ কিডছ আসাম। থেংক ইউ, বঢ়িয়া, তোমাক আমি ধন্যবাদ জনাইছোঁ। লগতে আৰু এগৰাকী আছে, তোমাৰ নামটো নমস্কাৰ, মোৰ নাম শ্ৰীমান দীপুৰাজ খোৱা। তুমি কি পাইছা? মই মিষ্টাৰ আসাম মিষ্টাৰ পপুলাৰ কিতাপ দখল কৰিবলৈ সক্ষম হৈছোঁ। ধন্যবাদ। কিমান গৈছিলে ইয়াৰ পৰা? আমাৰ নাৰায়ণপুৰৰ পৰা 10 গৰাকী প্ৰতিযোগী গৈছিল আৰু ইয়াৰ অসমৰ লগতে অসমৰ বহিৰাজ্যৰ পৰা আহিছিল, হাৰিয়ানা আৰু বিভিন্ন বিভিন্ন ৰাজ্যৰ পৰা আহিছিল আৰু প্ৰশিক্ষকগৰাকীৰ লগত আছে। গোটেই আপোনাৰ জৰিয়তে আচলতে যথেষ্ট সংখ্যক তালৈ গৈছিলে আৰু সকলোৱে তাতে পাৰ্টিচিপেট কৰিছিলে, কোনে পালে গোটেই সমগ্ৰ বিষয়টো অকণ কওকচোন, বুজাই দিয়ক ৰাইজক। 2023 মিষ্টাৰ এণ্ড মিছ আসাম দ্য স্পাৰ্ক ইভেণ্ট মেনেজমেণ্টৰ দ্বাৰা আয়োজিত হোৱা আই টি এ মাছখোৱাত 27 তাৰিখে যিটো অনুষ্ঠান আয়োজিত হৈছিল, তাত আমাৰ নাৰায়ণপুৰৰ পৰা 3গৰাকীকৈ মোৰ ছাত্ৰ ষ্টুডেণ্ট বুলিয়েই ক'ব পাৰি, তেওঁলোকে সক্ষম হৈ আহিছে। টিন ব্ৰেণ্ড এম্বেচেডৰ উইনাৰ এণ্ড মিষ্টাৰ পপুলাৰ আৰু মিছ কিডছ জুনিয়ৰ মিছ আসাম উইনাৰ হৈছে। আৰু আমাৰ নাৰায়ণপুৰৰ পৰা বহুত সংখ্যকেই গৈছিলে, তাত আমাৰ 3গৰাকীকৈ 4গৰাকীকৈ এগৰাকী উপস্থিত নাই, 4গৰাকীকৈ পাই আহিবলৈ সক্ষম হৈছিলে। ইয়াত এই অনুষ্ঠানটি অসমৰ বহুতো জেগাৰ পৰা তেওঁলোকে আয়োজন কৰে, অসমৰ বিভিন্ন জিলাৰ পৰা আহি তাত জইন কৰে, লগতে ইয়াৰ অৰুণাচলৰ পৰাও ইয়াত আহি জইন কৰে। ইয়াৰ মেনেজমেণ্টৰ আয়োজক হৈছে ৰিজুমিলা ছাৰ, যিয়ে তেওঁলোকে এইটো গুৱাহাটী প্ৰত্যেক বছৰে অনুষ্ঠিত কৰে, আজিলৈকে 10 বছৰ হৈছে এইটো শ্ব' অৰ্গেনাইজ কৰা তেওঁলোকৰ। তো শ্ব'টোৰ দ্বাৰা বহুতে বহুত শিকিবলৈও পায় আৰু লগতে আমাৰ নাৰায়ণপুৰবাসীৰ বাবে ইমান এটা ধুনীয়া সুন্দৰ গৌৰৱ কঢ়িয়াই আনিছে তেওঁলোকলৈ। তো মই সকলোকে ধন্যবাদ জনাইছোঁ, বহুত ধুনীয়াকৈ তেওঁলোকে কৰিছে। তেওঁলোকে বিউটি কণ্টেষ্ট যিটো কণ্টেষ্টটো প্ৰতি বছৰে কৰে? অঁ, প্ৰতি বছৰে হয়। গতিকে আপোনালোকৰ জৰিয়তে আৰু যদি কোনোবা আগ্ৰহী আছে আপোনালোকৰ ওচৰত শিকিবলৈ আহিব পাৰে নিশ্চয়? অঁ, পাৰে পাৰে, নিশ্চয় পাৰে, আৰু ভাল এটা প্লেটফৰ্মত লৈ যাবলৈ মই তেওঁলোকক সহায় কৰিম। বিভিন্ন ক্ষেত্ৰত দেখা যায় অসমখনৰ বিভিন্ন ছাত্ৰ ছাত্ৰীয়ে বিভিন্ন ক্ৰীড়াই হওক বা সাংস্কৃতিক দিশতে হওক বিভিন্ন দেশত তেওঁলোকে পাৰদৰ্শিতা দেখুৱাই আহিছে, অকল ৰাজ্যখনলৈ গৌৰৱ কঢ়িয়াই আনিছে। ঠিক সমান্তৰালভাৱে যি বিউটি কণ্টেষ্ট অনুষ্ঠিত হয় তাতো আমাৰ নাৰায়ণপুৰ পিছপৰি ৰোৱা নাই, 3গৰাকীকৈ কণ্টেষ্টেণ্টে তাত ভাগ লৈ তেওঁলোকে খিতাপ অৰ্জন কৰিবলৈ সক্ষম হৈছে। আমিও তেওঁলোকক শুভেচ্ছা জনাইছোঁ। আমি নাৰায়ণপুৰৰ পৰা এই 3গৰাকী যি প্ৰতিযোগী যি সাফল্য অৰ্জন কৰিছে তেওঁলোকৰ লগত কিছু কথা পাতিবলৈ কাৰণে চেষ্টা কৰিলোঁ। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলো আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো। পাইলছ কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই, এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে, যাৰ নাম অৰ্খ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে চাওক। আপোনাৰ খোজ কৰা সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? খোজ কৰা সময়ত আপোনাৰ ৰক্তপাত হৈছে, মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন। মল সংকোচনৰ ফলত ঘৰ্ষণৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয়, আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলছ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা
আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্ট ফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত হোৱা বা ব্যস্ততা, টেনশ্যন, কম্পিটিশ্যন এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে, যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়। তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব। অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয়। আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব, যাতে এই ৰোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।